পঢ়ি শুনাইছোঁ সাতিছ নম্বৰ থাৰ্টি থ্ৰিত আছে কল উমিৰ লা ইলাহা ইল্লাহ যেতিয়ালৈকে নক'ব তেতিয়ালৈকে মানুহক হত্যা কৰিবলৈ কাৰণে মাৰিবলৈ কাৰণে মানুহৰ লগত যুদ্ধ কৰিবলৈ কাৰণে মোক আদেশ দিছে আল্লাহে এইটো থাৰ্টি থ্ৰীত আছে ঠিক আপুনি আগতে পঢ়ি গৈ থাকিলে এনেকৈ আৰু বহুত পাই যাব ছেম একেই একে ৰকমৰ থাৰ্টি ফাইভতো আছে হাদিছ নম্বৰ থাৰ্টি ফাইভতো আছে উমিৰটো আনুখাত ইলাল্নাথাই অকুলো লাই ইলাহা ইল্লা ইজা কোৱা লাই ইলাহা ইলাল্লাহ আছামো মিনি ডেমা আহোমো আমো আল আহোম কৈছে যেতিয়ালৈকে মানুহে লাই ইলাহা নক'ব তেতিয়ালৈকে তেওঁলোকক মাৰি যোৱা হত্যা কৰা বা তেওঁলোকৰ লগত যুদ্ধ কৰা যেতিয়া তেওঁলোকে কৈ দিব লাহলাহা ইল্লালাহ আচামো মিন্নি ডেমা আহোম তেতিয়া তেওঁলোকে নিজৰ ৰক্ত মোৰ পৰা আহ সুৰক্ষিত কৰিব পাৰিব অৰ্থাৎ তেতিয়া মই নামাৰো মানে উৰ্দু ভাষা লিখা আছে ন আৰবি আৰবি হজত মহম্মদৰ এইবোৰ মাদ্ৰাছা আপোনাৰ পঢ়াই এইটো যিহেতু মই ইজিপ্তৰ পৰা আহিছোঁ তাৰ প্ৰেছৰ নিউ মডেল হয় কিন্তু এইখনেৰে আপোনাৰ অসমত ভাৰতত সব জাগাতে প্ৰত্যেকখন মাদ্ৰাছাত অসমত এইখন কিতাপ অসমৰ এখনো মাদ্ৰাছা অসমত নাই য'ত এইখন কিতাপ নাই এতিয়া মোৰ কথা হৈছে মই মাদ্ৰাছা এডুকেশ্যনটো বেয়া পোৱা নাই মই মাথো এইখিনি ক'ব বিচাৰিছো মাদ্ৰাছা এডুকেশ্যন এইখন কিতাপ পঢ়াওক এইখন কিতাপত আৰু বহুত ভাল ভাল কথা আছে বহুত মানৱীয় বাণী আছে হজত মহম্মদে চব ভাল কথাই কৈছে ত' এইখন কিতাপৰ এই হাদীচ খিনি আমি হয় মুচি পেলাওঁ আৰু নহলে হাদীচ খিনিৰ শুদ্ধ অৰ্থ যিটো সেইটো আমি ৰাইজক শিকাব লাগে আৰু কলংকিত যিটো অৰ্থ আছে সেইটো আমি এতিয়া ছাত্ৰবিলাকক মুছমিল্লাহি ৰহমান ৰহিম যিটো ভিডিঅ' ক্লিপ প্ৰথমতে লগোৱা হ'ল এইটো আচলতে ডি এ নিউজ প্লাছৰ ক্লিপ হয় তো কালি ৰাতি মই মানে ইউটিউবটো স্ক্ৰল কৰি থাকোঁতে তো এই আপোনাৰ টক শ্ব'টো পালোঁ টক শ্ব'টো চোৱা আৰম্ভ কৰিলোঁ তো আৰম্ভণিতেই মুস্তাফা কামাল ডাঙৰীয়াই যিটো ব'ম এৰিলে হয়তো বিচুলি খাই গ'লোঁ আৰু তাৰপিছত মোৰ ডেৰ ঘণ্টা সময় এনেই আপোনাৰ ৱেষ্ট হ'ল মানে প্ৰথম কেইমিনিটমানহে ভালকৈ আলোচনা হৈছিলে তাৰপিছততো আৰু পাতি লাভ নাই উদ্ভণ্ডালিৰ চৰম সীমা তো সেইখিনি তেখেতৰ ব্যক্তিগত কথা হয় তেখেত কিমান শান্ত হয় কিমান অভদ্ৰ হয় সেইখিনি তেখেতৰ ব্যক্তিগত কথা সেইবিলাক সমালোচনা কৰিবলৈ নাযাওঁ কিন্তু কথা হ'ল তেখেতে যিটো কথা ক'লে মুছলিম শ্বৰীফৰ এই হাদীচৰ নাম লৈ পেলাই তো তেখেতে কৈছে যে মুছলিম শ্বৰীফ যিখন প্ৰতিখন মাদ্ৰাছাতে পঢ়োৱা হয় য'ত দাৰুল হাদিছ আছে তো এই মুছলিম শ্বৰীফতে আছে যে আল্লাহ ৰসুল ছাল্লাহি আলিহিছ্লামে কৈছে যে কলিমা নপঢ়িলে মানুহক মাৰি পেলোৱা হওক হত্যা কৰি দিব লাগে এইটো এটা তেখেতৰ মিছা অভিযোগ হয় এনেকুৱা কথাটো আছে কিন্তু ইয়াৰ যিটো বিশ্লেষণ হয় ইয়াৰ যিটো সঠিক যিটো ব্যাখ্যা হয় তেখেতে এইটো কথা কোৱা নাই ইৰেলিভেণ্টলি তেখেতে এটা বিষয়বস্তু টানি আনিছে আৰু পেহেলগামৰ সেই সন্ত্ৰাসী কাৰ্যকলাপৰ লগত এই সাদিচটোক ৰিলেট কৰিছে তেখেতে এইটো এটা খুবেই দুৰ্ভাগ্যজনক কথা হয় তো এইখিনি কথা আলোচনা কৰাৰ আগত আমি প্ৰথমে এইটো কথা বুজিব লাগিব যে প্ৰতিখন দেশত দেশদ্ৰোহিতা আৰু দেশৰ বিৰুদ্ধে কিবা যদি কোনোবাই কিবা কাৰ্যকলাপ কৰে তেনেহ'লে তেখেতৰ বিৰুদ্ধে খুব কঠিন ব্যৱস্থা চৰকাৰী পক্ষই লয় আৰু কেতিয়াবা হয়তো তেখেতক মৃত্যুদণ্ড দি দিব পাৰে বা আজীৱন কাৰাবাসো দিব পাৰে তো সেই মৃত্যুদণ্ড বা আজীৱন কাৰাদণ্ডক যদি কোনোবাই ক্ৰিটিচাইজ কৰে আৰু এয়া অমানৱীয় কাৰ্যকলাপ বুলি কয় তেনেহ'লে সেইজন ব্যক্তিৰ মূৰ্খামি হ'ব কাৰণ সেই ব্যক্তিজনে সেইখন দেশত থাকি দেশ বিৰোধী কিবা কাৰ্যকলাপ কৰিছে তো সেই বিশেষ কাৰ্যকলাপৰ কাৰণে তেখেতক এই শাস্তি দিয়া হৈছে আৰু এই শাস্তিটোক যদি কোনোবাই বেলেগ এখন দেশৰ মানুহে অমানৱীয় কাৰ্যকলাপ বুলি কয় তেনেহ'লে এনে কোৱা বা এনে ধাৰণা ৰখা সেইজন ব্যক্তিৰ মূৰ্খামি হ'ব তো ঠিক সেইদৰে এই হাদীচটোৰ ক্ষেত্ৰতো একেই কথা এই হাদিছটো এটা স্পেচিফিক কমাণ্ড হয় ইয়াক জেনেৰেলাইজ কৰা হৈছে মুস্তাফা কামাল আজহাৰী ডাঙৰীয়াই এই স্পেচিফিক জুডিচিয়েৰী প্ৰচেছটোক তেখেতে জেনেৰেলাইজ কৰাৰ চেষ্টা কৰিছে আৰু ইছলামক বদনাম কৰাৰ চেষ্টা কৰিছে যে ইছলামত এনেকুৱা কিছুমান কথা আছে তো আহকচোন প্ৰথমে সেই হাদীটো শুনি লওঁ এই হাদীচটো বুখাৰী শ্বৰীফৰ আছে বুখাৰী শ্বৰীফৰ পঁচিছ নম্বৰ হাদীচ আৰু ঠিক সেইদৰে মুছলিম শ্বৰীফ যিখন তেখেতে টক শ্ব'টোত লৈ আনিছিলে তো মুছলিম শ্বীফতো তেত্ৰিছ নম্বৰ হাদীচ আৰু ইণ্টাৰনেশ্যনেল নাম্বাৰিঙৰ মতে একৈছ নম্বৰ হাদীচ এই হাদীচটো হজৰেতে আবু হুৰে হাৰদ্লাহনুৱে বৰ্ণনা কৰিছে তেখেতে কৈছে যে ৰছুল্লাহ্লাহিছাল্লামে কৈছে যে মোক হুকুম দিয়া হৈছে যে মই মানুহৰ লগত সেই পৰ্যন্ত যুদ্ধ কৰি থাকিম যেতিয়ালৈ যেতিয়ালৈকে তেওঁলোকে লা ইলাহল্লাহ কৈ নলয় ফামান কল এ লা ইলাহ্লাহ আৰু যিসকলে লা ইলাহা ইল্লাহ কৈ ল'ব আচ মা মিনি মা লুহু নেপচাহু ইল্লাহ বিহাকে যদি তেখেতসকলে যেতিয়া তেওঁলোকে লা ইলাহল্লাহ কৈ ল'ব অৰ্থাৎ ইছলাম গ্ৰহণ কৰি ল'ব তেতিয়া তেওঁলোকৰ সম্পত্তি আৰু জীৱন সুৰক্ষিত হৈ যাব অৰ্থাৎ তেতিয়া তেওঁলোকৰ লগত যুদ্ধ কৰা নহ'ব হাদীছটো পঢ়িলেতো এনেকাই লাগিব যে ইছলামে আৰু ইছলামৰ প্ৰফেট হজৰত মহম্মদ আলিহি আলিহি ৱাছল্লামে ইনচেণ্ট মানুহক মাৰিবলৈ হত্যা কৰিবলৈ আদেশ দিছে যদি তেওঁলোকে কলিমা পঢ়ি নলয় কিন্তু ইয়াৰ এটা বেকগ্ৰাউণ্ড আছে এই হাদীচটোত সকলো অমুছলিমৰ কথা কোৱা হোৱা নাই বৰঞ্চ কিছুমান বিশেষ মানুহৰ কথাহে ইয়াত কোৱা হৈছে এতিয়া আচল বিষয় এইটো নহয় যে হাদীচটো পঢ়ি পেলাই মুস্তাফা কামাল আজহাৰীয়ে কি বুজি পাইছে এই হাদীচটো আচলতে আমি জানিব লাগিব যে এই হাদীচটো যিসকলে বৰ্ণনা কৰিছে অৰ্থাৎ চাহাবাই কালামসকল তেওঁলোকে হাদিছটোৰ দ্বাৰা কি বুজাইছে আৰু ৰচুল্লা চাল্লাহ আলিহি বাছল্লাম যিজনে হাদীচটো কৈছে তেখেতে হাদীচটোৰ দ্বাৰা কি বুজাব বিচাৰিছে আৰু মুস্তাফা কামাল আজহাৰী ডাঙৰীয়াই প্ৰতিটো টকশ্বত বা যেতিয়াই তেখেতে মুখ খোলে তেখেতে অলামাসকলৰ সেৱক জ্ঞান নকৰালৈকে তেখেতৰ শান্তি নালাগে মানে প্ৰতিটো কথাতেই প্ৰতিটো ভাষণতেই প্ৰতিটো বক্তৃতাত প্ৰতিটো টক শ্ব'ত তেখেতে মানে অলামাসকলক গালি নাপাৰিলে বা ওলামাসকলক বিনা কাৰণত যিকোনো কথাত ব্লেম নকৰিলে তেখেতৰ মানে শান্তি নালাগে কিবা অসমৰ বা ভাৰতৰ আলিম সমাজৰ প্ৰতি তেখেতৰ কিবা এলাৰ্জি আছে তো গতিকে ইৰেলিভেণ্টলি তেখেতে যিকোনো বিষয়ত মানে টানি আনি পেলাই ওলামাসকলৰ গাত লগাই দিয়ে এতিয়া ক'লে তেখেতে যে সেই পেহেলগামৰ সেই যিটো সন্ত্ৰাসী যিটো কাৰ্যকলাপ সেই বৰ্বৰ যিটো কাণ্ড সংঘটিত হ'ল ইয়াতো বোলে দায়ী এই ওলামাসকলেই কাৰণ বোলে মাদ্ৰাছাত বোলে এইবিলাকেই পঢ়োৱা হয় এই হাদিচটো বোলে এনেকৈ পঢ়োৱা হয় মাদ্ৰাছাবিলাকত আৰু এনেকুৱাবিলাক হেনো হাদিছ পঢ়িয়েই ছাত্ৰবিলাক বোলে সন্ত্ৰাসী হয় মুছলমান সমাজ সন্ত্ৰাসী হয় আপুনি ক'ত পালে এনেকুৱা মাদ্ৰাছা যিবিলাক মাদ্ৰাছাত এই হাদীচটো পঢ়াই পেলাই মানুহক ইন'চেণ্ট মানুহক মাৰিবলৈ শিকাইছে এনেকুৱা ক এনেকুৱা কোনখন মাদ্ৰাছা আছে আপোনাৰ ওচৰত যদি তথ্য আছে তেনেহ'লে আপুনি অসম পুলিচক সেই তথ্য দাখিল কৰক সেই মাদ্ৰাছাবিলাক উচ্ছেদ কৰক যিজন শ্বেখুল হাদীে এনেকুৱাবিলাক ভুল বিশ্লেষণ কৰিছে সেইজন শ্বেখল হাদীচক গ্ৰেপ্তাৰ কৰক আপুনি আপুনি এনেই আবোল টাবোল টকশ্বত গৈ পেলাই কোনো তথ্যহীন ভিত্তিহীন কথা বকি থাকিলে কি হ'ব তেখেতে হোজাই দুখন বহুত মকবুল মাদ্ৰাছাৰ নাম লৈছে জালালিয়া আৰু জয়নগৰ মাদ্ৰাছা তেওঁ এই আবুল তাবুল হোপা বকি আছে তাত গৈ পেলাই আৰু গোটেই মাদ্ৰাছাসমূহক তেখেতে ব্লেম কৰিছে গোটেই অলামা সমাজক তেখেতে ব্লেম কৰিছে মনত ৰাখিব যিখন যিখন মাদ্ৰাছাৰ আণ্ডাৰত এই গোটেই অসমৰ মাদ্ৰাছাবিলাক আছে সেইখন সেইখন মাদ্ৰাছা হৈছে দাৰুলোম দেওবন্দ অসমৰ প্ৰায়বিলাক মাদ্ৰাছাই সেই দাৰোলোম দেওবন্দৰে শাখা হয় তো মই আপোনাক লৈ যাওঁ সেই দাৰলোম দেওবন্দৰ প্ৰাক্তন শ্বেখুল হাদিছ হজৰত মৌলানা মুফতি ছাইদ আহমদ পালন পুৰী ৰাহমতুল্লাহ আলিহি তেখেতে এই হাদিছৰ ব্যাখ্যাত তেখেতৰ কিতাপত তেখেতে কি ব্যাখ্যা দিছে তেখেতে বুখাৰী শ্বৰীফৰ এখন ব্যাখ্যা লিখিছে তোহফাতুল কাৰী তো এই তোহফাতুলকাৰীত তেখেতে এই হাদীচৰ ব্যাখ্যা কৰি লিখিছে যে এই হাদীচটোৰ গইনালৈ বহুতো ইছলাম বিৰোধী আৰু ইছলামৰ লগত শত্ৰুতা পোষণকাৰীসকলে এইটো মত দিয়ে যে ইছলামে বাই ফ'ৰ্চ মানুহক অত্যাচাৰ কৰি পেলাই পৃথিৱীত ইছলাম ফেলাই আছে কিন্তু এইটো একেবাৰে এটা ভুল কথা হয় আৰু এই সাদীচটো মূৰ্তদসকলৰ কাৰণে আহিছে মূৰ্তদ অৰ্থাৎ সেইসকল ব্যক্তি যিসকলে ইছলামী ৰাষ্ট্ৰত আছে আৰু তেওঁলোক অলৰেডি মুছ মুছ মুছলমান হয় আৰু প্ৰেক্টিচিং মুছলমান হয় তেওঁলোকে ইছলামৰ প্ৰতিটো আহকাম আৰু এচেঞ্চিয়েল যিবিলাক ৰিচুৱেলছ হয় সেইবিলাকৰ ওপৰত তেওঁলোকে প্ৰেক্টিচ কৰি আছে কিন্তু হঠাৎ তেওঁলোক ইছলাম এৰি দিলে বা ইছলামৰ যিকোনো এটা আৰ কাণ ইছলামৰ যিকোনো এটা আমল তেখেতসকলে এৰি দিলে বা সেই আন বা সেই আমলটোক তেখেত তেওঁলোকে অস্বীকাৰ কৰিছে তো সেইসকল ব্যক্তিৰ কাৰণে সেইসকল মানুহৰ কাৰণে সাদৃশ্য আহিছে যে যেতিয়ালৈকে তেওঁলোকে আকৌ পুনৰ ইছলামত ঘূৰি নাহিব বা যেতিয়ালৈকে তেখেতসকলে আকৌ সেই বিশেষ কামটোক স্বীকাৰ কৰি নল'ব তেতিয়া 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 পৰ্যন্ত তেওঁলোকৰ লগত যুদ্ধ কৰা হ'ব কাৰণ তেওঁলোক ইছলামী ৰাষ্ট্ৰত আছে আৰু ইছলামী ৰাষ্ট্ৰত থাকি পেলাই ইছলামৰ গুণ গান গাই কলিমা পঢ়ি পেলাই যদি কোনো ব্যক্তিয়ে সামাজিকভাৱে আৰু সমজুৱাভাৱে যদি ইছলামৰ গুৰুত্বপূৰ্ণ কিছুমান আৰ্কানক অস্বীকাৰ কৰে তেনেহ'লে এয়া নিশ্চয় ইছলাম বিৰোধী কাম হয় তো ইছলাম বিৰোধী কাম হ'লে মানে তেওঁলোকৰ ওপৰত যুদ্ধ ঘোষণা হ'বই আৰু এইটো মোৰ কথা নহয় বিশ্লেষণটো মোৰ নহয় বৰঞ্চ তেখেতে মুছলিম শ্বৰীফৰ যিটো হাদিছৰ হাৱালা দিছিলে ৰেফাৰেঞ্চ দিছিলে তেত্ৰিছ নম্বৰ হাদিছ তাৰ ওপৰৰ যিটো হাদিছ হয় সেইটো পঢ়িলে তেখেতে গম পালে হয় হাদিছ নম্বৰ বত্ৰিছ তাত কি তাত কি আহিছে যে যেতিয়া আল্লাহ ৰস আলী বাছাল্লামৰ ইন্তেকাল হৈ গ'ল তো কিছুমান মানুহে কিছুমান মানুহ মূৰ্ত হৈ গ'ল আৰু কিছুমান মানুহে জাকাত দিবৰ কাৰণে ইনকাৰ কৰিলে জাকাত দিবৰ কাৰণে অস্বীকাৰ কৰিলে তেতিয়া যিজন খলিফা ইছলামৰ প্ৰথম খলিফা হজৰত আবু বকৰ চিদ্দিক ৰজি অল্লাহ তালা আন তেখেতে সেই জাকাতৰ অস্বীকাৰকাৰীসকলৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিলে যে তেওঁলোকৰ ওচৰত তেওঁলোকৰ লগত এতিয়া যুদ্ধ কৰা হ'ব যিহেতু তেওঁলোক এখন ইছলামিক ৰাষ্ট্ৰৰ ভিতৰত আছে আৰু ইছলামৰ এটা এচেঞ্চিয়েল ইবাদত হয় জেকাত ফৰাইজৰ ভিতৰত এটা ফৰ্জ হয় তো এটা গুৰুত্বপূৰ্ণ আমলক তেখেতক তেওঁলোকে অস্বীকাৰ কৰিছে সেই গতিকে তেওঁলোকৰ বিৰুদ্ধে যুদ্ধ হ'ব তো হাজতো অমৰ ৰজি আল্লাহ তালাহে আহি পেলাই হাজত আবুবক ৰাজি আল্লাহ তোলালনক ক'লে যে আল্লাহ ৰসুল্লাহ আলহী বাছল্লামেতো এনেকৈ কৈছে যে যেতিয়ালৈকে কলিমা পঢ়ি নল'ব তেতিয়ালৈকেহে তেওঁলোকৰ ওপৰত যুদ্ধ কৰা হ'ব তেওঁলোকেতো কলিমা পঢ়িছে তেওঁলোকে মাত্ৰ জেকাতৰহে ইনকাৰ কৰিছে অস্বীকাৰ কৰিছে এতিয়া হজৰত আবুবক্কা ৰজি অল্লাহ তালাহানহে হজৰত অমৰ ৰজি অল্লাহক বুজাই দিছে যে কলিমা পঢ়াৰ অৰ্থ এইটো নহয় যে কেৱল কলিমা পঢ়ি ল'লে আৰু ইছলামৰ যিখিনি বুনিয়াদী আৰ কাণ হয় সেইবিলাক তেওঁলোকে অস্বীকাৰ কৰিব বৰঞ্চ ই কলিমা পঢ়াৰ অৰ্থ হ'ল ইছলামত যিমানবিলাক আৰ কাণ আছে যিবিলাক এচেঞ্চিয়েল বাধ্যতামূলক যিবিলাক কাম হয় সেইখিনিও কলিমা পঢ়াৰ লগত লগে লগে সেইখিনিও মানিব লাগিব হাদিছটোৰ খোলাচা আৰু হাদীশটোৰ আচল সাৰাংশটো এইটোৱেই আছিলে কিন্তু তেখেতে ক'ৰবাত লৈ গুচি গ'ল ঠিক সেইদৰে দাৰুলুম দেওবন্দৰ আমাৰ সকলোৰে অতিকৈ শ্ৰদ্ধাৰ প্ৰাক্তন মহাদিছ বাহাৰুল আলুম হজৰত আল্লামা নে আমতুল্লা আজমী নৱাৰাল্ল মাৰ্কাদাহু তেখেতো দাৰুলুম দেওবন্দৰ উস্তাদ আছিলে তেখেতো দাৰুলুম দেওবন্দৰ হাদিছৰ শিক্ষক আছিলে তেখেতে তেখেতৰ মুছলিম শ্বৰীফৰ ব্যাখ্যাৰ কিতাপ নে আমাত মুন ইম তাতো তেখেতে এইদৰে লিখিছে যে হাদীচটোৰ ব্যাখ্যা এনেকুৱা ধৰণৰহে ঠিক সেইদৰে মুছলিম শ্বৰীফৰ আৰু এখন ব্যাখ্যাৰ কিতাপ নাফ উল মুছলিম এইখনৰ ৰাইটাৰ হৈছে হজৰত মৌলানা ইকৰাম আলী চাহাব ভাগলপুৰী তেখেত শ্বেখুল হাদীচ তেখেত শ্বেখুল হাদীচ হয় জামিয়া তালিম উদ্দিন ধাবে গুজৰাটৰ তো তেখেতেও ইয়াৰ এই হাদীচটোৰ প্ৰসংগত এইদৰেই লিখিছে এই হাদীচটোৰ ব্যাখ্যা কৰি তেখেতে এইদৰেই লিখিছে যিদৰে আগত কোৱা হৈছে যে হাদীচটো সেই মূৰ্তাদ্দিনসকলৰ লগতহে ৰিলেটেড হয় ঠিক সেইদৰে বোহাৰী শ্বৰীফৰ ব্যাখ্যা ইমাম ইবনু বাট্টাল ৰাহিম হল্লাহ তালাই যিখন লিখিছে তাতো তেখেতে ঠিক এই একেই মত পোষণ কৰিছে আৰু কেৱল এয়াই নহয় যিমানেই আপুনি ব্যাখ্যাৰ কিতাপ নাচাওক যিখন ব্যাখ্যাৰ কিতাপেই নাচাওক ইয়াত এইটোৱেই ব্যাখ্যা পাব যে এইটো কোনো জেনেৰেল হুকুম নহয় এইটো এটা স্পেচিফিক হুকুম হয় কিছুমান বিশেষ মানুহৰ কাৰণেহে এই হুকুমটো লাগু কৰা হ'ব আৰু এইটো কোনো জনসাধাৰণৰ দ্বাৰা লাগু কৰা নহয় বৰঞ্চ মুফতি ছাইদাহামত পালনপুৰী ৰাহমতুল্লাহ আলিহীয়ে তেখেতে তেখেতৰ ব্যাখ্যা কিতাপত লিখিছে যে এই হুকুমটো ৰাষ্ট্ৰপ্ৰধানহে জাৰি কৰিব এনেকুৱা নহয় যে কোনোবা মূৰ্তত হৈ গ'ল কোনোবা ইছলাম ত্যাগ কৰি দিলে আৰু জনসাধাৰণে গৈ পেলাই তেওঁৰ বিপক্ষে বা সেই জাতিটোৰ বিপক্ষে গৈ পেলাই জিহাদ কৰিব বা যুদ্ধ কৰিব এনেকুৱা কোনো কথা নহয় এইটো ৰাষ্ট্ৰপ্ৰধানৰ নিৰ্দেশ মৰ্মেহে এই যুদ্ধখন কৰা হ'ব বা তেওঁলোকৰ এগেইনষ্টত একশ্যন লোৱা হ'ব আৰু মুস্তাফা কামাল আজাৰী ডাঙৰীয়াৰ মানে বেমাৰ আছে কিবা এইটো চাইক' প্ৰব্লেম আছে তেখেতৰ মানে অসমৰ অলামাসকলৰ বদনাম নকৰালৈকে তেওঁলোকক যেহে ব্যৱহাৰ নকৰালৈকে তেওঁ মানে শান্তি নালাগে তেওঁৰ কোনো কথা শেষ কৰিব নোৱাৰে মানে তেখেতে বাৰে বাৰে কৈ আছে যে মাদ্ৰাছাত এইবিলাক শিকোৱা হয় মাদ্ৰাছাত এইবিলাক শিকোৱা হয় মাদ্ৰাছাত এইবিলাক শিকাই শিকাই কাৰণেই মানুহবিলাক সন্ত্ৰাসবাদী হৈছে আৰু গোটেই অসমৰ মাদ্ৰাছা যিমান মাদ্ৰাছা আছে প্ৰতিখন মাদ্ৰাছাই এই বৰ্বৰ আৰু নৰকীয় এই কাণ্ডক আপোনাৰ ধিক্কাৰ জনাইছে মই যিখন মাদ্ৰাছাত পঢ়ি আহিছোঁ যিখন মাদ্ৰাছাত মই আলিম কোৰ্চ সমাপ্ত কৰিছোঁ শিৱসাগৰৰ দাৰুল হাদীচ শিৱসাগৰ ডিনি মাদ্ৰাছা তাতো অলপ আগতেই এটা প্ৰগ্ৰেম কৰিছে তাৰ অধ্যক্ষ মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু হজৰত মৌলানা আতিকুৰ ৰহমান কাছিমি দামত বৰকাত হোম আল্লাহ তবাৰ কটালে হজৰতৰ অমৰত বৰকত দান কৰক তো তেখেতে এটা ইণ্টাৰভিউত তেখেতে এই গোটেই নৰকীয় আৰু এই সন্ত্ৰাসী কাৰ্যকলাপটোক গোটেই শিৱসাগৰ ডিৰি মাদ্ৰাছাৰ তৰফৰ পৰা তেওঁ কণ্ডেম কৰিছে তেখেতে ধিক্কাৰ জনাইছে আৰু অকল তেখেত বুলিয়েই নহয় সকলো মাদ্ৰাছাই এনেকুৱা সন্ত্ৰাসবাদী কাৰ্যকলাপক ধিক্কাৰ দিয়ে কিন্তু মুস্তাফা কামাল আজহাৰী ডাঙৰীয়া কিবা চাইকো প্ৰব্লেম আছে চাগে মানে অলমাৰ নাম শুনিলেই গা বেজ ভেজাই আহে এলাৰ্জি উঠি আহে বা অপ্ৰাসংগিকভাৱে যিকোনো ক্ষেত্ৰতে ওলামাসকলক টানি আনি মানে ওলামাসকলক দোষাৰোপ কৰে আল্লাহ দাবাৰ আকৌ তালৈ আমাক সকলোকে বুজাৰ টপিক দান কৰক মই এই ক্লিপটো মাত্ৰ এইকাৰণেই বনাইছোঁ যিহেতু মুছলিম শ্বৰীফৰ হাদীচৰ কথা কৈ পেলাই তেওঁ এটা টপিক টানি আনিলে আৰু জনসাধাৰণে যাতে এই মুছলিম শ্বৰীফৰ এই হাদীচটোক লৈ পেলাই যাতে এটা ভ্ৰান্ত ধাৰণা নাৰাখে তো সেইকাৰণে ইয়াৰ ক্লেৰিফিকেশ্যনৰ কাৰণে এই ভিডিঅ'টো বনোৱা হ'ল الله تبارك وتعالى ما هو قولك صحيح بزار توفيق كروك أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين إنه هو الغفور الرحيم